নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই এটা ভিডিঅ' লৈ আহিছোঁ য'ত আমি বহুলক মানে মোড কেনেকৈ কেলকুলেট কৰে, কেনেকৈ উলিয়াই সেইটো আমি আজি শিকিম। তোমালোকে বহুতেই জানা চাগে, তোমালোকে যে মোডটো আমি এটা যদি আমাক ধৰ ইনফৰমেশ্যন দিয়া থাকে তাৰ যিটো চবচে বেছি থাকে সেইটোকে আমি বহুলক বুলি কওঁ। আমি এইটো পাইছিলোঁ সৰুতে বা ক্লাছ 8লৈকে। কিন্তু এতিয়া যিটো মোডটো ওলাম সেইটো মোডটো আমাৰ থাকিব, আমাৰ যিটো ক্লাছ 10ত থাকিব এইটো ইয়াৰ চামটো। সেই ক্লাছ 10ৰ এখন বাৰম্বাৰতা চাৰ্ট থাকিব। সেই বাৰম্বাৰতা চাৰ্টৰ পৰা কেনেধৰণে মোড ওলাব লাগে, যেনেধৰণে এনেকৈ থাকিব পাৰে 0ৰ পৰা 10লৈকে ইমানটা এনেকৈ কিছুমান থাকিব পাৰে। সেই থাকিলে তাৰে আমি বহুলকটো কেনেধৰণে ওলাম কেলকুলেট কৰিম সেইটো আজি ইয়াতে শিকিম। সেই মোডটো ওলোৱাৰ কাৰণে আজি মই পোনপ্ৰথমে তোমালোকক ইয়াৰ ফৰ্মুলাটো সূত্ৰটো দি দিব বিচাৰিছোঁ। আমাৰ সূত্ৰটো হ'ল মোড ইকুৱেল টু আমাৰ L প্লাছ F1 মাইনাছ F0 ডিভাইডেড বাই 2F1 মাইনাছ F0 মাইনাছ F2 হোল ইনটু H। এইটো হ'ল আমাৰ ফৰ্মুলা ইয়াৰ, এইটো ওলায়। আৰু তোমালোকে নিশ্চয় এইবিলাক পোনপ্ৰথম দেখিছা F1 কোনটো, F0 কোনটো, তোমালোকে চাগে অলপমান জানিবলৈ টান পাইছা। সেইকাৰণে মই আজি সকলোবোৰ এক্সপ্লেইন কৰি দিম। F1 কোনটো হয়, F2 কোনটো হ'ব, F0 কোনটো হয়, H কি, L কি, এইবোৰতো আমি আজি ইয়াত গোটেইটো কৈ দিম মই ইয়াতে। সেইকাৰণে মই এটা বাৰম্বাৰতা এখন লৈ আহিছোঁ। বাৰম্বাৰতাৰ পৰা তাৰ পৰা আমি কেনেকৈ কেলকুলেট কৰে সেইটো আজি ইয়াতে কৰিম। চ' তোমালোকে সকলোৱে সহযোগিতা কৰি ভিডিঅ'টো আগবঢ়াই লৈ যোৱালৈ সহায় কৰিবা। এতিয়া মই ইয়াতে বাৰম্বাৰতাৰ তথ্যবোৰ লিখিলোঁ। এই তথ্যটো কি আছে, পৰিয়ালৰ আকাৰ, মানে এটা পৰিয়ালত আমাৰ কিমানটা মানে আমাৰ হেৰি থাকিব। এটা পৰিয়ালৰ 1ৰ পৰা 3টা পৰিয়ালৰ ভিতৰত পৰিয়ালৰ সংখ্যা 7জন থকা, 7জন থকা আমাৰ আছে 1ৰ পৰা 3টা পৰিয়ালৰ ভিতৰত। 3ৰ পৰা 5টা পৰিয়ালৰ ভিতৰত আছে আমাৰ 8জন থকা কৰি পৰিয়াল। আৰু 5ৰ পৰা 7টা পৰিয়াল সেনেকুৱা আছে য'ত 2টা মেম্বাৰ আছে, আৰু 7ৰ পৰা 9টা পৰিয়াল আছে য'ত 2টা মেম্বাৰ আছে, আৰু ইপিনে 9ৰ পৰা 11 এইটোত আমাৰ এটা থাকিব। এতিয়া এই তথ্যখিনিৰ পৰা আমি বহুলক ওলাব পাৰি। এনেকুৱা তোমালোকে চাগে আগতে পোৱা নাই। আগতে আমি যিটো পাইছোঁ এইটো বহুত ইজি আছিলে, আৰু এইটো ইজি, কিন্তু ইয়াতে এই ফৰ্মুলাটোত অলপমান তোমালোকৰ ৰৈ যাব পাৰে। এতিয়া মই এইটো কৰিবলৈ গৈ আছোঁ। ফাৰ্ষ্টতে এইটো কৰিবৰ কাৰণে মই আগতে কি ফৰ্মুলাটো যিটো আছিল মই তোমালোকক বেক চাইডত দি দিম। মানে এইটো যে এলটো আগতে আমি জানিব লাগিব এল কিমান। ফাৰ্ষ্টতে এলটো জনাৰ আগতে মই আৰু এটা বস্তু তোমালোকক কৈ দিওঁ যে আমি পোনপ্ৰথমতে চাবলৈ বহুলক শ্ৰেণী কোনটো চবচে বেছি ইয়াতে, মানে সকলোতকৈ বেছি ইয়াতে কোনটো আছে। সকলোতকৈ বেছি আছে আমাৰ 8। আমিতো বাৰম্বাৰতাত চাম 8। এই 8টোক আমাৰ হ'ব বহুলক শ্ৰেণী হৈছে। এতিয়া আমি সেইকাৰণে লিখিম বহুলক শ্ৰেণী টো হ'ব আমাৰ কিমান, 8টো হ'লে 3ৰ পৰা 5ৰ ভিতৰত যিটো আছে সেইটো আমাৰ বহুলক শ্ৰেণী। এতিয়া আমি এল কেনেকৈ ওলাম। এল মানে হয় আমাৰ বহুলক শ্ৰেণীটোৰ নিম্ন সীমা। এইটো বহুলক শ্ৰেণী নিম্ন সীমা মানে ইয়াৰ আগতটোতকৈ, আৰু উচ্চ সীমা মানে এইটোতকৈ, মানে এইটো নিম্ন সীমা, এইটো উচ্চ সীমা। সেইকাৰণে আমি নিম্ন সীমা কিমান হ'ব 3 লিখিলোঁ ইয়াতে। তাৰপিছত ওলাম আমি ইয়াতে F1 মানে কি, আমাৰ F1 মানে আমাৰ হয় বহুলক শ্ৰেণীৰ বাৰম্বাৰতা। এই বহুলক শ্ৰেণীটোৰ মানে 3ৰ পৰা 5লৈ, মানে 3 to 5লৈ বহুলক শ্ৰেণীৰ বাৰম্বাৰতা কিমান আছে, এইটো বাৰম্বাৰতা বুলি 8 থাকিব। তাৰপিছত আমাৰ F0 কিমান, F0 আমাৰ হয় বহুলক শ্ৰেণীৰ পূৰ্বৱৰ্তী শ্ৰেণীৰ বাৰম্বাৰতা হৈছে বহুলক শ্ৰেণীৰ পূৰ্বৱৰ্তী শ্ৰেণীৰ বাৰম্বাৰতা, মানে এই বহুলক শ্ৰেণীটোৰ বাৰম্বাৰতা যিটো আছে তাৰ আগৰ বাৰম্বাৰতা কিন্তু 7 হৈছে। তাৰপিছত আছে আমাৰ F2
F2 মানে হ'ল বহুলক শ্ৰেণীৰ পৰৱৰ্তী বাৰম্বাৰতা মানে বহুলক শ্ৰেণীৰ R যিটো বাৰম্বাৰতাটো ইয়াৰ পৰৱৰ্তী তাৰ পিছতটো 2 এইটো তাৰ পিছত আমাক লাগিব H2 লাগিব H কেনেকৈ ওলাম ওলাম আমি ইয়াৰ ইহঁতৰ মাজত ডিফাৰেন্স কিমান আছে 1 পৰা 3 লৈকে আমাৰ ডিফাৰেন্স আছে 2 3 পৰা 5 লৈকে ডিফাৰেন্স আছে আমাৰ 2 তাৰ মানে ইয়াৰ কমন ডিফাৰেন্স কি 2 হৈছে তাৰ পিছত আমাৰ আৰু এটা বস্তু লাগিব মানে এতিয়া বৰ্তমান ইয়ালৈকে আমি থৈ দিলোঁ এতিয়া এইকেইটা লৈ কিনে আমি অংকটো কৰিবলৈ চেষ্টা কৰিম পোনপ্ৰথমে তোমাক ফৰ্মুলাটো এটা লিখাই দিম ফৰ্মুলাটো লিখাই দিম কি বহুলক ইকুৱেল টু মানে মোড ইকুৱেল টু মোড মই ইংৰাজীটো ইয়াতে লিখি দিছোঁ মোড ইকুৱেল টু কি হ'ব L প্লাছ হোল ইনটু F1 minus F0 whole into 2F1 minus F0 minus F2 whole into H এইটো আমাৰ ফৰ্মুলা এতিয়া L মানে আমাৰ কিমান আছে 3 আমি পুট কৰি যাম ভ্যালু মান F1 মানে আমাৰ আছে 8 minus F0 মানে আমাৰ আছে ইয়াতে 7 whole into divided by 2 into F1 মানে আমাৰ আছে 8 minus F0 মানে আমাৰ আছে 7 আৰু F2 মানে আমাৰ আছে minus 2 F2 whole into এতিয়া H মানে আমাৰ ভ্যালু 2 এতিয়া এইখিনিক সামক মই কৰিবলৈ চেষ্টা কৰিম এতিয়া 3 প্লাস 8 এর পৰা যদি আমাৰ 7 থাকিল 1 2 2 8 16 মাইনাস এই দুটাই মাইনাস যদি প্লাস কৰি গলে মাইনাস বহাই দিম 9 হ'ব ইনটু 2 এতিয়া গম 3 প্লাস 1 16 এর পৰা 7 9 গলে আমাৰ থাকি যাব 7 ইনটু 2 এতিয়া আমি কি কৰিম এটা আমার 3 প্লাস 2 1 যা 2/7 2/7 এইটোর আমি এলসিএম লম এলসিএম ললে আমার হবো 7 টো এলসিএম ললো 7 3 যা 21 প্লাস 2 হয়ে যাব আমার 23 প্লাস দিয়ে ডিভাইডেড বাই 7 এইটুক যদি আমি ডিভাইড করিম ইয়াতে 23 ডিভাইডেড বাই 7 এটা হলে হবো 7 3 যা 21 থাকিল 2.20 আহিল তার পিছত আমি পাম 7 2 যা 14 থাকিল 6 পয়েন্টের কারণে 0 7 8 যা 56 আমার থাকিল 4 পয়েন্টের কারণে 0 7 তার পিছত আমার 7 5 যা 7 5 যা আমার হবো 35 এটা থাকিল আমার 5 পয়েন্টের কারণে 0 7 6 যা 42 এনেকে উলাই রাখিব 8 এনেকে উলাই থাকার কারণে আমি কি কৰিম 3.28 এইটো আপোনাৰ পাছতকৈ বেছি আছে সেইকাৰণে তো আমি 6 বনাই দিম 6 এইটো আমাৰ এটা প্রাইবিলিটি দিলে গোটেই আনসারটো আমাৰ শুদ্ধ হৈ যাব এইটো আছিল আমাৰ আজিৰ এই অংকটো তোমালোকে চাব পাৰা আৰু মই ভালদৰে ইন্ট্ৰোডাকশনটো দি দিম সেইটো আৰু আন এটা ভিডিও বনাম যেটো ইন্ট্ৰোডাকশন থাকিব আমাৰ এইটো মই এটা এক্সাম্পল লৈছিলো সেই এক্সাম্পলটোক মই ইয়াত সমাধান কৰি দিছো আৰু বেলেগ বেলেগ অংক মই এইটো সমাধান কৰিবলৈ চেষ্টা কৰিম তোমালোকৰ সহযোগিতা আৰু তোমালোকৰ যেতে সাপোর্ট বোৰ ইয়াত পাও মই আৰু যি মোৰ নতুন নতুন তোমালোকৰ ভিউয়াৰ্স আছে সেইবোৰে সাবস্ক্রাইব কৰি দিয়া আৰু লাইক কৰি শেয়াৰ কৰি দিয়া যাতে সকলো ষ্টুডেণ্টে এই সুবিধাটো পায় ধন্যবাদ।